আহিলি তাৰমানে আমাৰ এটা কাজ আছিলে যে আমি গ'লোঁ আটামান বজাত, আমি ভাটিবেলা চাৰে চাৰিটা বজাত ল'ৰা আৰু বোৱাৰী গৈছিলোঁ। আমি অলপ আগত আহি আমি মেইন গেটটোত এই তালাটো খুলি আমি এজনী সোমাই আছোঁ, সোমাই আহি আমাৰ এখেতে দেখা পালে গড্ৰেজটো খোলা আছে। তাৰপাছত তেওঁ মোক গেৰে কৈছে যে হেৰি তুমি গড্ৰেজটো খুলি গৈছা নেকি, মইতো গড্ৰেজটো খুলি চাই যোৱা নাই। তাৰপৰা দাউৰি আহিলোঁ আমি, আহি যে দেখা পাওঁ এইটো খোলা আছে, কাপোৰখিনি কৰি আছে, লৰা নাই আকৌ খোলা চোলাখিনি গোটাই নিছিল। তাৰপৰা সেইভাগে গ'লোঁ আমি, সেই ল'ৰাৰ ৰুমৰ খিৰিকীখনৰ ৰদটো ভাগি পেলাই তেওঁতো গড্ৰেজৰ পৰা লগাটো খুলি পেলাই সোণাখিনি নিছে গোটাই, আৰু বেগত কিবা কিবি পইচা আছিল সেইখিনিও লৈ গৈছে। তাৰপৰা মোৰ এইভাগে সেইফালে যাওঁ যে মই যাত মই এটা সঞ্চয় খুলিছিলোঁ, সঞ্চয়ৰ পইচাখিনি জমা হৈছিল, মই জমা কৰি মই কালি থম বুলি ফেলে হৈ গৈছিলোঁ, আজি থোৱা নহ'ল। তাৰপৰা সেই পইচাখিনিও বেগটো তাতে ফেলে থৈছে, কিন্তু যিটো সঞ্চয়ৰ বহি সেই বহিছে মাটিত ফেলে থৈ দিছে, কাহিমান আছিল সেইখানে মাটিত ফেলে থৈ দিছে, দি পেলাই সেনেহানে বেগটো তাতে পৰি আছে। সোণা কিমান মান আছিল? সোণা তেওঁ ডাবল আছে, চেইন দুইটা নেকলেচ একডাল চেইন, তথাপি কিমান হিচাপটো হিচাপ মানে এতিয়া মোৰে যিটোলামান আছিল, চেইন আছিল কাণৰ চেইনে তেনে আৰু হাতৰ চুৰি আছিল ডাঙৰ ডাঙৰ, তেওঁৰো দুইযোৰ আছিল, খাৰু দুইযোৰ নেকলেচ একডাল, চেইন একডাল, কাণফুলি, আঁঠি আছিল চাৰিটা পাঁচটামান, আৰু মোৰো আঁঠি আছিল দুটা আঁঠি আছিল। টোটেল কিমান মান হ'ব? টোটেল বা কিমান মান হয়, পাঁচ তলামান হ'ব লাগে। আমি মানে বাগনেশ্বৰ মন্দিৰত গৈছিলোঁ তিনিটাৰ পিছত আজি দুপৰীয়া, মানে মই গৈছিলোঁ ৰাতিপুৱাতে গুৱাহাটী, তাৰপিছত এওঁ মোৰ মিছেজ গৈছিলে স্কুলত শংকৰদেৱত কাম কৰে কমাৰ গৈছে, তাৰপিছত তেওঁ আহি পেলাই দুটামান বজাত আহি পেলাই, দুটামান বজাত আহি পোৱাৰ পিছত আমি তেতিয়ালৈকে একো নাই, আমি ময়ো ঘৰ আহি পালোঁ চাৰে নটা বজাত, আমাৰ বাল্যাচা মন্দিৰত এখন কৰ্ম আছিলে তাত গ'লোঁ, তাৰপৰা আমি বাহিৰে বাহিৰে থালকুচি বুলি যে কয় থালকুচিত গৈছিলোঁ, আহি আমি চাৰে নটা বজাত আহি ঘৰ সোমাইছোঁ, ঘৰ সোমাই দেউতাই বাহিৰৰ তালাটো খুলিয়ে মানে বাৰাণ্ডাৰ লাইটটো দিছে, দিয়াৰ লগে লগে আমি দেখা পালোঁ যে মাৰ ৰুমৰ গড্ৰেজটোৰ দৰ্জাখন মেলাই আছে। মোক কৈছে যে দেউতাই কৈছে মাক যে তুমি কি গড্ৰেজত আজি কি লকাৰ তালা মৰা নাছিলা, খুলি থৈ গৈছা মানে সেনেকৈ ক'লে। মই কিন্তু লগালগ কৈছোঁ যে খচৰ হৈছে আজি, কাৰণ বস্তুবিলাক গম পাইতো, গড্ৰেজটো মই ইমানো আনকনচিয়াছ নহয় যে গড্ৰেজটো এনেকৈ খুলি থৈ যাব। তাৰপিছত মই দৌৰা দৌৰিকৈ আহিলোঁ, দেউতা আহিল, মই যেনেকৈ আছিলোঁ এনেকৈ দৌৰি আহি দেখোঁ যে মোৰ ঘৰৰ আপুনি দেখালে গমেই পাব, চিকডাল ভাঙি ইয়াৰে গোটেই যিমান বেলেগ কাপোৰ চাপোৰ একো লৰা নাই, মানে কেৱল সোণাখিনি আৰু মোৰ মাৰ লকাৰত কিবা পইচা আছিল, অলপ সোণা আছিল।